বর্তমান বস্তু উঠাই রাখা হয়েছে। পিকনিকলৈ বুলি বজাৰ কৰিব ওলাইছো। মৰিয়াৰ মায়া বজাৰ বুলি কয়, আমি একেলগে পিকনিকৰ বজাৰ কৰিব আহিছোঁ আৰু। গতিকে আপোনালোকক মই বজাৰখন দেখাই আছোঁ। মিঠাই দোকান, বিভিন্ন ধৰণৰ বস্তু পোৱা যায় ইয়াত। বিভিন্ন ধৰণৰ বস্তু পোৱা যায়। আমি এইবিলাক এয়া পিকনিকৰ বজাৰ আমাৰ বৰ্তমান চলি আছে। এইফালে বিষয়লতাই চাই আছে আৰু বজাৰ কি কৰিম। আমাৰ ৱাহিদু ছাৰ পুৰা হিচাপ নিকাচত লাগি আছে, এইবিলাক খাই আছে সিহঁতে বজাৰ কৰিব আহি হিচাপ নিকাচ। সেইটো আমাৰ ধন ভৰালি সেইটো ভৱন বজাৰ। শাক চব্জি বজাৰ কৰি আছে বৰ্তমান মৰিগাঁও মায়া বজাৰ হীৰক। এইফালে ৱাহিদু ছাৰে বজাৰ কৰি আছে। হয়, মই এতিয়া বৰ্তমান জলকীয়াখিনি ভৰাইছে এই হেৰিত। বাকী পাচলিখিনি শাক চব্জিৰ দাম কেনেকুৱা হৈ আছে বৰ্তমান? শাক চব্জিৰ দাম মানে বেছি, কিন্তু আমি পিকনিক কাৰণে এতিয়া কম ল'ব লাগিব আৰু। মাই বজাৰত এটা বিশেষ ধৰণৰ কণী ওলাইছে, এইটো দীঘলীয়া কণী, দীঘলীয়া কণী এইটো। বৰ্তমান বজাৰ গৈ আছে। আমি পিকনিকৰ কাৰণে আহিলোঁ। আমিতো বপুনৰ ঘৰত আহিলোঁ, গাড়ী আহি আছে আৰু। এতিয়া বৰ্তমান জালুকবাৰী পাইছে নেকি ন? জালুকবাৰী পাইছে, 6টা বজাত যাম বুলি কৈছে, কিন্তু দেৰি হ'ল। মৃদু বপুনৰ ঘৰটো টুৰ কৰি দিয়া, ঘৰটো আমি টুৰ কৰিছোঁ। মৃদু বপুনে এটা জলপ্ৰপাত বনাই আনিছে, বহুত সৰু ধুনীয়া জলপ্ৰপাত। এইটো চাওক, এইটো কি ধুনীয়াকৈ নিজে বনাইছে। আৰু ইহঁতৰ ঘৰত মানে গছ গছনি, বিভিন্ন প্ৰজাতিৰ গছ গছনি পোৱা যায়। মানে ল'ৰাটো গছ গছনিৰ প্ৰতি পুৰা আগ্ৰহ, মানে পুৰা নিজে ৰুৱে, চাফা কৰে, চাফ চিকুণ বহুত ভাল মানে। আমি এই চিনাকি কৰিছোঁ এইটো মৃদু ভৱন পাঠক। নমস্কাৰ। পিকনিকৰ প্ৰায়খিনি দায়িত্ব মৃদু ভৱনে লৈছে আজি। গতিকে কিবা ক'বা নেকি, কোৱা কেনেকুৱা লাগিছে অনুভৱটো? কোৱা, ভাল লাগিছে। সব প্ৰজাতি গছ ৰাখোঁ, ভাল পাওঁ, গছ সদায় ভাল পাম, আগলৈও ভাল পাম। আমি গছ থাকিলেহে কি থাকে, মানুহ থাকে, মানুহ থাকে। আহক, আমি অলপ পিছত আমি দেখাই আছো আৰু আমাৰ দাদাহঁত ৰৈ আছে। আমি ভাগ্য দাদাহঁত বনাব, বহুতখিনি আমি হেৰি কৰি থৈছোঁ আৰু, হয় না? আমি আহক, ভিডিঅ'টো আৰু আৰম্ভ কৰিম। ইয়াৰ পিছত আপোনালোকে চাই থাকক ভিডিঅ'টো। হেৰি আছে নেকি এইবিলাক? আমি ডাইনিং চেট লৈছোঁ, পিপাল, ছাতিও লৈছোঁ। ছাতিটো স্পেচিয়েল আমি বহিম। বহুত ধৰণৰ আইটেম হ'ব আজি ন খানাত। মাছ মাংস, পনীৰ, বেঙেনা ফ্ৰাই, লাব্ৰা চব্জি, বহুতখিনি হ'ব। পনীৰো আছে, পনীৰো আছে। আমাৰ ইয়াত দাদাহঁতে বনাইছে, দাদাহঁতে আমি চিনাকি কৰি দিছোঁ। এই দাদাহঁতে কিমান দিনৰ পৰা এইটো কাম কৰিছে? আমাৰ ইয়াত আগৰ পৰা কৰি থাকে আপোনালোকে। দাদাহঁতে আজি বনাব, আমি খাম আৰু।
আমি এনজয় করি, জয় অসম। বর্তমান বস্তু উঠাই থাকা হয়েছে, এই রখি আছে, এটা ডান্স করে আছে কেমনে আপনি নাচে না খাব। পানি মূল এনার্জি সবই নাইকা হবো এটা গোপা হয়েছে, এই রাস্তাতে নাচি আছে সবই। আমি পিকনিক গৈ পোৱা নাই, কিন্তু এই রাস্তাতে বস্তু উঠাই আছো। দাদা এ ভুল গোলা এ মনে মনে থাক তো ওই ভিডিও করা একটা উপর সরু এটা দি দিয়া সরু ভাজা যে ঘর
Just